বান আক্ৰান্তৰ মাজত ৰাজ্য চৰকাৰৰ কেবিনেট মন্ত্ৰী অশোক সিঙে যি ঢেকীয়াজুলিৰ মৰা বেলচিৰিত উপস্থিত হৈ টুলুঙা নাৱেৰে বান পৰিদৰ্শন কৰিছে ৰাজ্য চৰকাৰৰ কেবিনেট মন্ত্ৰী আৰু এটি পাঁচ বছৰীয়া শিশু যি বানত বাৰনি পানীত পৰি মৃত্যু কাকলি লৈছিলে সেই শিশুগৰাকীৰ বাসগৃহত উপস্থিত হৈ সাহায্য প্ৰদান কৰিছে শিক্ষক ছাৰীত আজি মই চৰকাৰ মানুহ মৰিলে যিটো চাৰি লাখ টকা দিয়ে এই চেকটো মই দিবলৈ ইয়াত আহিছোঁ পৰহি ছোৱালীজনীৰ মৃত্যু হৈছিলে বৰ দুখলগা ঘটনা চাৰি বছৰ পাঁচ বছৰীয়া ছোৱালী ঘৰৰ চাৰিওফালে পানী আছে তাই খেলি থাকোঁতে নুবুজি নুবুজি তাত মানে পানী তুটি গ'ল আৰু মৃত্যু হৈ গ'ল এই দুখীয়া মানুহ বানপানী হ'লে বহুত কষ্টত ভুগিব লগা হয় তৎপৰতাৰে সাহায্যত দিয়া হ'ল কি ক'ব চৰকাৰ তৎপৰতাৰে দি আছে কিন্তু এই সাহাৰ্যবোৰ দি মনটো আনন্দ নালাগে এই সাহায্যবোৰ দি মনটোত আনন্দ নালাগে মাৰ বেদনাটো যিটো মই দেখিলোঁ কান্দি কান্দি মাহৰ মানে অৱস্থা নাইকিয়া হৈছে চ' এই সাহাৰ্য মই দিব নিবিচাৰোঁ ভগৱানে কৰক যে এই সাহাৰ্যটো মোক দিব লগা নহয় এই পৰিস্থিতি থাকিলেই ভাল আপুনি আজি কেইবাটাও ঠাইত বান পৰিস্থিতি বুজ গৈছে কি ক'ব এই সন্দৰ্ভত নাই বানটো হৈছে পানীটো হৈছে আৰু এতিয়াও সংকটৰ সময় ওলাই যোৱা নাই আকৌ যদি পাহাৰত পানী হয় বৰষুণ যদি বহুত বেছিকৈ হয় আকৌ পানী উঠিব পাৰে এইটো প্ৰাক প্ৰাকৃতিক দুৰ্যোগ ইয়াত মানুহৰ কোনো কৰণীয় একনাই সাহাৰ্য দিব পাৰে ৰাচন দিব পাৰে থকা ব্যৱস্থা কৰি দিব পাৰে কিন্তু দুৰ্যোগটো নোহোৱা কৰিব নোৱাৰে নাই ঠিক আছে মই ক'লোতো তে এই সাহায্য দি মনটো ভাল নালাগে পৰহি ছোৱালী ঢুকাইছিলে হা কালিয়ে ঢুকাইছিলে কালি মানে ঢুকাইছিলে আৰু কালিয়ে পষ্টমাৰ্টাম হ'ল আজি মই চেকটো ডি চি মহোদয়ক ৰিকুৱেষ্ট কৰি চেকটো আনি দি দিলোঁ ঘটনাটো হ'ল যে চেকটো চৌব্বিছ ঘণ্টাৰ ভিতৰত পাই গ'ল এইটো বেলেগ কথা কিন্তু এই সাহায্যটো দি মনটো ভাল নালাগে পি এম এ ৱাই ঘৰ কাৰোবাক কোনোবাই পাইছে ঘৰত সোমাইছে মনটো ভাল লাগে অৰুণোদয় আঁচনি পাইছে মনটো ভাল লাগে ৰেচন কাৰ্ডত চাউল পাইছে মনটো ভাল লাগে কিন্তু এই দুৰ্যোগত মৰি আৰু মানে সাহায্য দি মনটো ভাল নালাগে নিশ্চয়কৈ এনেধৰণে ৰাজ্য চৰকাৰৰ কেবিনেট মন্ত্ৰী অশোক সিংঘালে আজি ঢেকীয়াজুলিৰ বিভিন্ন প্ৰান্তত বান পৰিস্থিতিৰ বুজ লৈছে নিজে টুলুঙা নাৱত উঠি মন্ত্ৰীগৰাকীয়ে এনেধৰণে বান পৰিস্থিতিৰ বুজ লৈছে আমি সেই দৃশ্যাংশ দেখুৱাইছোঁ এয়া হৈছে ঢেকীয়াজুলী সমষ্টিৰ ঢেকীয়াজুলী সমষ্টিত এনেধৰণে ৰাজ্য চৰকাৰৰ কেবিনেট মন্ত্ৰী অশোক সিংঘালৈ উপস্থিত হৈ বান পৰিস্থিতিৰ বুজ লৈছে আৰু যিগৰাকী শিশু মৃত্যু হৈছিল বাহনি পানীত পৰি সেই শিশুগৰাকীক চাৰি লাখ টকাৰ যি আৰ্থিক অনুদান এই আৰ্থিক অনুদানো চেক আগবঢ়াইছে মন্ত্ৰী অশোক সিংঘাল